Hey guys, welcome back to my new vlogs. তো কালি দেৱালী হয়, তো আজি আমি ঘৰত লাইট চাইট লগাম, পুৰা মজা কৰিম আৰু বম চমো আনিম। তো এতিয়া অলপমান দেৰিকৈ মই মানে ডালিমিহঁতৰ ঘৰত যাম, মানে গধূলি যাম। তো তাতে চাম কি দেৱালী শ্বুটিং হৈ আছে। তো চাই থাকক, ব্লগটো হ'লে বহুত মজা ব্লগ হ'ব। মই চাওক দেৱালী এইটো প্লাণ্টটো লগাইছোঁ আৰু এইটো লগাইছোঁ আৰু এইটো লগাইছোঁ। এইটো ৰ'জ হয় আৰু এইটো এল'ভেৰা। এইটো কি হয় কমেণ্টত জনাবচোন এবাৰ। কি মজা ফুল লগাইছোঁ চাওক, পাতটো কি ধুনীয়া চাওকচোন এবাৰ, পিংক কালাৰ। গাইজ মই এতিয়া ভাত খাবলৈ ওলাইছোঁ। এইটো চাওক ৰঙালাও চব্জি, এইটো চালাড আৰু এইটো বিনৰ ভাজি। এতিয়া খাম, খাই কিনে আমি যাম, বলক। আমি কলগছ লৈ আছোঁ এতিয়া, মায়ে কলগছ লৈ আছে। চব লাইট চাইট জ্বলাইছে, পুৰা মানুহৰ ভিৰ, বম চম কিনিব আহিছোঁ নাই। এই চাওক আমি বম চম কিনিলোঁ মজা কৰি। মই এতিয়া বম কিনি ঘৰত আহি পালোঁ আৰু আপোনালোকক দেখাম আজি বমবিলাক কি কি কিনিলোঁ, কিমান বম কিনিলোঁ। এইবিলাক এইটো জলকীয়া বম হয় আৰু এইবিলাক আলু বম, ফুলজাৰি আৰু ৰকেট বম। বলক আনবক্সিং কৰোঁ। এই চাওক আমি বমবিলাক খুলি লৈছিলোঁ আগতে আৰু খুলি কিনে এইবিলাক এনেকুৱাকৈ থৈ দিছিলোঁ। ৰকেট বম আৰু ইয়াতে তিনিটা আছে, টোটেল 4টা ৰকেট বম। আৰু ইফালে এইটো ফুলজাৰি, এইটো আলু বম, এইটো আলু বম, বম, এইটো আলু বম, এইটো আলু বম। এইসব কলগছ কিনিছোঁ আমি, এইসব কিমান কলগছ। এইটো চকৰি হয় আৰু এইটো কলগছ আৰু আছে চকৰি বম, এই তিনিটা আৰু কিনিছোঁ ৰ'ব, আছে আৰু এইখিনি চাইড কৰি দিওঁ ফাৰ্ষ্ট, তাৰপিছত এইটো চাব। এইটো কিনিছোঁ আলু বম, এইটো ফুলজাৰি 2 পেকেট, এইটো ফুলজাৰি, এয়া চকৰি, এইসব কলগছ, এয়া চকৰি বম, এইটা কলগছ সৰু আৰু 1 পেকেট। টোটেল চাব আমাৰ কিমান বম হৈছে, ভালে চাওক এইবিলাক বম চব, আৰু এইফালে আছে বম, এইবিলাক চব বম। চাওক কিমান বম কিনিলোঁ আমি। গাইজ মই চবৰ ঘৰৰ কাৰণে বম কিনিছিলোঁ, তো বলকচোন সুধো তাক কেনেকুৱা লাগিলে বমবিলাক চাই। চবৰ ঘৰে পুৰা চিকেন পকৰা খাই আছে মজা কৰি। গাইজ এই চাওক ৰোল, বহুত ভোক লাগিছিলে সেইকাৰণে ৰোল খাওঁ বোলো, বলক খোলো। মই ৰোলো আনিছিলোঁ মানে খাবৰ কাৰণে, বহুত ভোক লাগি আছিলে তো সেইকাৰণে খাওঁ বোলো ৰোল। চব এতিয়া বম দিম, এয়া কোৱা কেনেকুৱা লাগিছে বম? ভাল, পুৰা ভালকৈ ফুটাবা কিন্তু, চাবা আৰু বমলৰ ফাটি যাবা আৰু। ডেঞ্জাৰ না? কেনেকুৱা লাগছি? মজা না? এই চাওক আমি লাইট লগাইছোঁ ঘৰত, কি মজা কৰি, কি ধুনীয়া লগাইছে চাওক। তো গাইজ মই এতিয়া ডালিমিহঁতৰ ঘৰলৈ যাম, তাতে কি শ্বুটিং চলি আছে চাই হ'ব অলপ, তো চাই থাকিব ব্লগটো হ'লে। ধুনীয়া নকওঁ আজি ফুটাম পুৰা, এতিয়া শ্বুটিং চলি আছে আমাৰ পুৰা,
ইছক লাইট চাইট দিছে পুৰা এইবিলাক আমাৰ দৰ্শক হ'ল পুৰা এইটো কেমেৰামেন জলদি ফ'কাছ কৰোঁ কলা কাপোৰ পিন্ধিলে ইচ্ছা শ্বুটিং কৰিব পুৰা দেৱালী শ্বুটিং वाह दीदी दीदी वाह दीदी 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 আহি গ'ল ৰঘুপতি क्या बोला तूने মোৰ লগত কলগাছ কলগাছ কলগাছেদি কি হ'ব ওপৰত যাব মোৰ লগত আছে চকৰি কৰি কৰি হা মোৰ লগত বাটাৰফ্লাই বাটাৰফ্লাই এনেকা যাব মোৰ লগত আছে জেলিকা বাপ কৰি ধৰ নহয় আর মোর লগত কি আছে জানা আলু আলু বম মোৰ বহুত ভয় লাগে এটা কাম কৰা তোমালোক দুজনে কম্পিটিশন কৰা যোনে বেছিকৈ ফুটাব পাৰে তাৰ ওপৰত মই ফুটাও বল পুৰা ছোৱালী ড্ৰেছ পিন্ধিছে পুৰা চিপটেপটো দেখা পাই যাও মোৰ পানিয়ান क्या ব্লগার কি উঠাইছে ব্লগার ইন্ডিয়া পুরো ভাইরাল হয়ে যাব ইন্ডিয়া সবে ফটো বাপ আবে মুটু না বে আজি ভাল লাগাইছে কি খাই না রাতি রাতে মই এখানে একটু সিন লইছি মানে কইনা রাতের ভিতরে মানে আরে যায় এইটা নাকি সবে ভালো ফটো হ্যালো আন্টি হ্যালো লরা আন্টি ক্লিপ যা টিপ টিপ গাইজ আজি ব্লগটো এইখিনিয়ে কৰিলোঁ ভাল লাগিলে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা লাগি চাই